আদিবাসী জনগোষ্ঠীটোৰ পৰা হাবি জংঘললৈ ওলাই গৈ জন্ম লোৱা বিভিন্ন অস্ত্ৰধাৰী উগ্ৰপন্থীয়ে ইতিমধ্যে মূলসুঁতিলৈ উভতি আহি যোৱা 15 ছেপ্টেম্বৰ 2022 তাৰিখে নতুন দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত 5টাকৈ উগ্ৰপন্থী সংগঠনৰ সৈতে আদিবাসী শান্তি চুক্তি স্বাক্ষৰিত হয়। এই সংগঠনসমূহৰ ভিতৰত আছিল সদৌ আদিবাসী লিবাৰেশ্যন আৰ্মি, আদিবাসী পিপলছ আৰ্মি, বিৰচা কামাণ্ড ফৰ্চ, আদিবাসী কোবৰা মিলিটাৰী আৰু চাউটাল টাইগাৰ্ছ ফৰ্চ চমুকৈ SDF। সংগঠনসমূহৰ সৈতে চৰকাৰৰ শান্তি চুক্তি স্বাক্ষৰিত হোৱাৰ পিছতে উক্ত সংগঠনসমূহৰ হাতত মজুত থকা বিভিন্ন অস্ত্ৰ শস্ত্ৰসমূহ পৰ্যায়ক্ৰমে চৰকাৰৰ ওচৰত সম্বৰণ কৰি আহিছে। সেয়ে আজি ওদালগুৰি জিলাৰ পানেৰী চাহ বাগিচাত ওদালগুৰিৰ অতিৰিক্ত আৰক্ষী অধীক্ষক জ্যোতিপ্ৰসাদ পেগু আৰু পানেৰী আৰক্ষী থানাৰ আৰক্ষী বিষয়া সঞ্জীৱ তেৰাঙৰ উপস্থিতিত আদিবাসী শান্তি চুক্তি স্বাক্ষৰিত যুদ্ধ বিৰতিত থকা আনলাৰ ওদালগুৰি আৰু বাক্সাৰ জিলাৰ কেডাৰসমূহে তেওঁলোকৰ হাতত মজুত থকা অস্ত্ৰ শস্ত্ৰসমূহ আৰক্ষীৰ হাতত সম্বৰণ কৰে। অস্ত্ৰ শস্ত্ৰসমূহৰ ভিতৰত আছিল হেণ্ড গ্ৰেনেড, ৰাইফলছ, কাৰ্টিজ, মাইন্স ইত্যাদি। উক্ত অস্ত্ৰ শস্ত্ৰ সম্বৰণ অনুষ্ঠানত উপস্থিত থাকে আনলাৰ সেনাপ্ৰধান দীপেন নায়ক, চীফ অব কামাণ্ডেণ্ট পিটাৰ ডাণ্ডি, লগতে জিলা কামাণ্ডাৰ, এছিষ্টেণ্ট কামাণ্ডাৰ আৰু কেডাৰসকল উপস্থিত থাকে। নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলক বিপথে পৰিচালিত হৈ নিজ দেশৰ সৈনিক বা প্ৰশাসনৰ বিৰুদ্ধে গৈ সংগ্ৰাম নকৰিবলৈ অনুৰোধ জনায় আনলাৰ সেনাপ্ৰধান দীপেন নায়কে। পোন্ধৰ ছেপ্টেম্বৰ ইতিমধ্যে অসম চৰকাৰ ভাৰত চৰকাৰে অসমৰ আদিবাসীসকলৰ জ্বলন্ত সমস্যাসমূহ কেন্দ্ৰবিন্দু কৰি কিনে 5টা বিদ্ৰোহী সংগঠনৰ লগত ঐতিহাসিক শান্তি চুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিছে। সেই পৰিপ্ৰেক্ষিতত আমাৰ জিলাই জিলাই সদস্যসকলৰ হাতত ৰৈ যোৱা অস্ত্ৰসমূহ আমি প্ৰশাসনৰ হাতত যিটো দিয়াৰ পদ্ধতি আছে তাৰে এটা অংশ মাত্ৰ হয়। আজি ওদালগুৰি জিলাত যিমান অস্ত্ৰ আছিলে গোটেইখিনি আমি দিলোঁ, পৰৱৰ্তী সময়ত থাকিব পাৰিলে দিয়া হ'ব। এইখিনি আজি মেইন বিষয় আছিল। কি কি অস্ত্ৰ জমা দিলে আপোনালোকে? না, আজি জিলা সমিতিৰ হাতত থকা দুটা AK-30ৰ ৰাইফল আছে, এটা 303 ৰাইফল আছে আৰু ইতিমধ্যে কেইবাও ধৰণৰ অস্ত্ৰ আছিলে যিহেতু দীঘলী আছে। তথাপিও এটা সমাধান আৰু আমি আশা কৰিছিলোঁ যে অসম চৰকাৰে ভাৰত চৰকাৰে অনতিপলমে আদিবাসী শান্তি চুক্তিৰ প্ৰত্যেকে দফাই ৰূপায়ণ কৰিবলৈ আশা কৰিছোঁ আৰু আমি অসমৰ তথা ভাৰত চৰকাৰক নিবেদন কৰিছোঁ যাতে ভৱিষ্যতত কোনো জাতিয়ে যাতে সহস্ত্ৰ সংগ্ৰাম নলয় আৰু কোনো যাতে নৱপ্ৰজন্মই ভাৰতীয় সৈন্য বাহিনী এইখন সংবিধানৰ বিৰুদ্ধে যুঁজিবলগীয়া নহয়, ইয়াত তেওঁলোকৰ হাতত মৃত্যুবৰণ কৰিবলৈ নহয়। প্ৰত্যেকটো জাতিৰ বিকাশ হওক, সকলো অধিকাৰৰ পৰা আগবাঢ়ি যাওক, অসমখন উন্নয়ন হওক, তাৰে আমি কামনা কৰিছোঁ। কেতিয়া দফাসমূহ আপোনালোকে কিবা গাইডলাইন দিছে নেকি, কিমান কেতিয়াৰ ভিতৰত হ'ব বা কি আশা কৰিছে? এই গোটেই প্ৰক্ৰিয়াটো নিৰ্ভৰ কৰে অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ ওপৰত। যিহেতু শান্তি চুক্তিৰ প্ৰক্ৰিয়া সম্পন্ন কৰা ইতিমধ্যে 3 মাহ সমাপ্ত কৰিছে, কিছুমান আনুষ্ঠানিক প্ৰক্ৰিয়া বাকী আছে। আমাৰ সকলো এই অস্ত্ৰসমূহখিনি লৈ কিনে অনতিপলমে সম্ভৱপৰ গুৱাহাটীত গৃহমন্ত্ৰীৰ উপস্থিতিত অস্ত্ৰসমূহ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু এই আনুষ্ঠানিক প্ৰক্ৰিয়াৰ পিছত প্ৰত্যেকটো সংগঠন আনুষ্ঠানিকভাৱে সংগঠন সমাপ্ত কৰিব লাগিব আৰু আমাৰ হাতত থকা কেম্পসমূহ ৰিলিজ কৰিব লাগিব আৰু তাৰপিছত সম্ভৱপৰ চৰকাৰে গোটেই প্ৰক্ৰিয়াখিনি আৰম্ভ কৰিব। সেইটোতো ফটকৈ এতিয়া কোৱা বিধ নহয়, কিন্তু মোটামুটি ভাল প্ৰত্যেকটো সংগঠনে জমা দিছে। আপোনালোকৰ কিমান সদস্য আছিলে? এনেতো আমাৰ আনুষ্ঠানিক সদস্য অল অসমত ক'বলৈ গ'লে আমাৰ 1000ৰো অধিক আছে। ইয়াৰে কিছুমান অস্থায়ী আছে, কিছুমান অস্থায়ী আছে। তো ইয়াত স্থায়ীসকলে ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা মাহিলী ভাতা পায় আৰু অস্থায়ীসকলে বৰ্তমান চৰকাৰৰ অসম পুলিচৰ অধীনত ভেৰিফিকেশ্যনত আছে তেওঁলোকে। গ্ৰুপৰ
আজি অস্ত্র সমরণ কার্যসূচী আসে আর ছাত্র সংগঠন হিসাবে আমাক এতে আমন্ত্রণ জানাইছিলে তেওঁলোকে আর ইয়াত আহি আমার এডিশনাল এসপির উপস্থিতিত আর সদ আদিবাসী ছাত্র সন্থার উপস্থিতির আমার সদাশয় রাইজর উপস্থিতিত আজি তেওঁলোকে অস্ত্র সমরণ করিলে আর আমি সদ আদিবাসী ছাত্র সন্থা এক গণতান্ত্রিক ছাত্র সংগঠন হিসাবে আমি বিশ্বাস করো আমার যে অস্ত্র বিদ্রোহী সংগঠন সংগঠন করে গৈছিলে আর আদিবাসী জনগোষ্ঠীর কারণে অস্ত্র হাতত তুলি লৈছিলে কিন্তু আজি এই অস্ত্র সমরণ কার্যসূচীর জড়িয়ে সরকারের যে ইতিমধ্যে শান্তি চুক্তি হয়ে গেছিল তারপর আজি অস্ত্র সমরণ করলে আর ইয়াক সদ আদিবাসী ছাত্র সন্থায় আদরণি জানাইছে আর অগন্তুক আদিবাসী জনগোষ্ঠীর সর্বাঙ্গীন উন্নতির হকে যান্তি চুক্তি হয়েছে চুক্তির জড়িয়ে নিশ্চয় এই আদিবাসী জনগোষ্ঠী সর্বাঙ্গীন উন্নতি হব বলে আমার বিশ্বাস আর আমি সদ আদিবাসী ছাত্র সন্থা ওদালগুড়ি জেলা সমিতিয়ে আনলার সমূহ বিষয়ববীয় সকলক আমি শুভেচ্ছা জ্ঞাপন করছি আর অগন্তুক দিনক এই সমাজের লগ লাগি একলগে এক গণতান্ত্রিক প্রক্রিয়ার এই সমাজখন উন্নয়ন ক্ষেত্রে আগভাগ লব বলে আমার দৃঢ় বিশ্বাস। আজি পানেরি বাগানের পাবলিক হলট আনলার কেন্দ্রীয় সমিতির বিষয়ববীয়ার উপস্থিতিত ওদালগুড়ি জেলার সদস্যর উপস্থিতিত আনুষ্ঠানিকভাবে অতিরিক্ত আরক্ষী সঞ্চালক প্রধান বিশেষ শাখা মহোদয়ের তত্ত্বাবধান আর নির্দেশত এটি অস্ত্র সমরণ অনুষ্ঠান সম্পন্ন করা হয় আর আমি ওদালগুড়ি জেলা আরক্ষীর হয় মই এই অস্ত্র সম্বরণ গোটেই অনুষ্ঠানটি তদারক করে তেওঁলোকে জমা দিয়া অস্ত্রখিনি মই সমঝি লওঁ। কাডাৰৰ উপস্থিত আছিল কিন্তু আজি যেহেতু মূলত এইটো অস্ত্র সম্বরণৰহে কথা জমা দিয়াৰহে কথা আছিল গতি কাডাৰ সদস্য কিমান আছিল উপস্থিতি সেইটো আমি বিশেষভাবে সেইখিনিত গুরুত্ব দিয়া নাই তেওঁলোকে তথাপিও এটা লিষ্ট আমাক দিছে সেইখিনি লিষ্ট আমি অফিসিয়ালি আমার কনসার্ন অথরিটিলে কম্পিউটার অথরিটিলে ফরওয়ার্ড করে দিম। একে আছে, অ্যামিউনিশনস আছে, গ্রেনেড আছে, এটা মাইন আছে, এক্সপ্লোসিভস আছে, ডেটোনেটর আছে এটা, আর স্ট্যান্ডগান আছে, আর ওয়ান শট রাইফল আছে, আর খালি ম্যাগজিনস আছে, মূলত সেইখিনি আর অ্যামিউনিশনস 9mm আছে, 7.65 আছে, আর একে সিরিজের চারিটা অ্যামিউনিশনস আছে, লাইভ রাউন্ডস।